নমস্কাৰ নিউজ এটিন অসমৰ লোকেল এটিনলৈ মই চিংকু শইকীয়া আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি মই বৰ্তমান উপস্থিত আছোঁ আহতগুৰি মৰিগাঁও জিলা যি আহতগুৰি সিধাবাৰী আছে সিধাবাৰীত মই উপস্থিত আছোঁ এগৰাকী দৃষ্টিহীন শিল্পী সাহিত্যিকৰ ওচৰত মই উপস্থিত আছোঁ তেওঁক মই চিনাকি কৰি দিয়াৰ পূৰ্বে এটা দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ তেওঁ এগৰাকী নাট্যকাৰ তেওঁ এগৰাকী শিল্পী তেওঁ অসমৰ বিভিন্ন ঠাইত তেওঁ যি নাট পৰিৱেশন কৰিছিলে নাটক নাটকত অভিনয় কৰিছিলে এয়া সুন্দৰভাৱে যি মানপত্ৰ হওক বা যি এৱাৰ্ড আছিলে তেওঁ অতি সুন্দৰভাৱে তেওঁ সজাই পৰাই ৰাখিছে তেওঁ এই মই বাসগৃহত আপোনালোকক উদ্দেশ্য দেখুৱাইছোঁ আৰু আজি তেওঁক মই চিলাকি কৰি দিবলৈ ওলাইছোঁ প্ৰথমে আপোনাক নিউজ এইটিন অসমৰ লোকেল এইটিনলৈ স্বাগতম জনাইছোঁ ধন্যবাদ মোৰ নাম শ্ৰী শিৱ হাজৰিকা আহতগুৰি এই সিধাবাৰী ঘৰত আপুনি যিহেতু বাৰ বছৰ বয়সৰ পৰা জানিব পৰা মতে বাৰ বছৰ বয়সৰ পৰা আপুনি নাট্য জগতৰ লগত জড়িত হৈ আছে হয় বৰ্তমান সময়লৈকেও হয় কি ক'ব নাট্য জগতৰ মই বাৰ বছৰ বয়সৰ পৰাই নাট অভিনয় কৰিছিলোঁ যদিও ইখনৰ পিছত সিখন সিখনৰ পিছত এনেকৈ গৈ আগুৱাই আগুৱাই মোৰ প্ৰতিভা বিকাশ কৰাৰ ক্ষেত্ৰত মই ৰাইজৰ ফালৰ পৰা বহুতো সুবিধা পাইছিলোঁ আৰু সেইকাৰণে মই বৰ্তমান এই দুহেজাৰ তেইছলৈকে মই নিৰান্নব্বৈখন নাটকত অভিনয় কৰা এটা পাৰদৰ্শতা মই অৰ্জন কৰিছো আৰু ৰাইজৰ সমাদৰ মই লাভ কৰিছো বাৰ বছৰ বয়সৰ পৰা যেতিয়া আৰম্ভ কৰিছিলে যিহেতু আপুনি এতিয়া বৰ্তমান আপুনি যিহেতু নেদেখে বা আপুনি সংঘটিত হৈছিল ঘটনাটো এনেদৰে সংঘটিত হৈছিল যে ঊনৈছশ ঊনাশী চনত যেতিয়া অসমৰ বিদেশী বহিষ্কাৰ আন্দোলন হৈছিল সেই আন্দোলনত মই আহতগুৰি ছাত্ৰ সন্থাৰ অন্তৰ্গত মই স্বেচ্ছাসেৱক বাহিনী অধিক নায়ক হিচাপে আন্দোলন জড়িত আছিলো আৰু অন আন্দোলন সাফল্যমণ্ডিত কৰিবৰ কাৰণে মৰিগাঁও মহকুমালৈ খোজকাঢ়ি যাওঁতেই বতাহৰ কোব খাই সোঁ চাইডৰ চকুটো বাৰুকৈ তাৰমানে কষ্ট পাইছিলোঁ তাৰপিছতে গুৱাহাটী মেডিকেলত দেখুওৱা হ'ল চিকিৎসাৰ কাৰণে গুলোকুমা ছেকেণ্ডেৰী বুলি তেওঁলোকে ঘোষণা কৰি অপাৰেচন কৰিলে সেই অপাৰেচনত মই তাৰ ভাল ফল নধৰিলে আৰু ৰং ট্ৰিটমেণ্ট হৈছিল হয় ৰং ট্ৰিটমেণ্ট হ'ল চিৰদিনৰ কাৰণে মই সেই সোঁ চকুটো পোহৰৰ পৰা বঞ্চিত হ'বলগীয়া হ'লোঁ তাৰপিছতে মই দ্বিতীয় চকুদি নাট্য কাম বা পৰিচালক হিচাপে বিভিন্ন সাহিত্য সংস্কৃতিৰ লগতে জড়িত হৈ আছিলোঁ থকাৰ অৱস্থাতেই ঊনৈছশ একানব্বৈ চনত যেতিয়া মই আহতগুৰি দুৰ্গা পূজাৰ মন্দিৰত নাট্য মঞ্চত শিৱশক্তি নামৰ এখন নাটক মই নিজেই পৰিচালনাকৈ এটা নিজেও অভিনয় কৰিবৰ কাৰণে গৈছিলোঁ আৰু সেই মোৰ অভিনয় চৰিত্ৰটোত এজনী মহিলা চৰিত্ৰৰে মোক চাবুক মাৰিব লাগে সেই চাবুক ভৰিত নামাৰি পেলাই তেওঁ চকুলৈ মাৰি দিলে চকুত মৰাৰ লগে লগে লগত লগত সেই বাওঁচাইদেউৰ চকুটো পৰ্দা ফাটি তেজ ওলাইছিল আৰু সেই তেজ মচি মচি মই নাট নাটক সমাপ্ত কৰিছিলোঁ নগাঁও অসামৰিক চিকিৎসালয়ত চিকিৎসা কৰা হৈছিল যদিও সেই চকুটো সুফল পোৱা নগ'ল অৱশেষত মই দুইটা চকুৱে তাৰমানে হেৰুৱাবলগীয়া হ'ল আৰু পৃথিৱীৰ পৰা মই তাৰমানে পোহৰ বাট হেৰুৱাই আন্ধাৰালৈ গতি কৰিলোঁ আৰু ত সেই আন্ধাৰত গতি কৰিও আজিলৈকে মই তাৰমানে হতাশ হোৱা নাই এতিয়াও মই নাট্য আন্দোলনেই হওক নাটকেই হওক কিবা সাহিত্যই হওক সকলো ক্ষেত্ৰতে মই এতিয়াও তাৰমানে পিছ পৰি নাথাকি ৰাইজৰ সমাদৰ লাভ কৰি এখোজ দুখোজকৈ মই এতিয়াও আগুৱাই গৈ আছোঁ এটা কথা ক'ব লাগিব যে যিহেতু তেওঁ বৰ্তমান তেওঁ দৃষ্টিহীন যদিও আহতগুৰি প্ৰতিটো অঞ্চল প্ৰতিটো প্ৰতিখন প্ৰতিটো ঠাই তেওঁ মানে তেওঁ ভালদৰে চিনি পাই তেওঁ এতিয়াও বৰ্তমানেও তেওঁ নাটকত অভিনয় কৰি আছে আৰু আপুনি নাটকত অভিনয় কৰাৰ বাহিৰেও বেলেগ কিবা আপোনালোকে হয় মই নাটকত অভিনয় কৰা হিচাপেও মই এই যেতিয়া মোৰ চকু তিৰাশী চনৰ আগত মই কৌতুক অভিনয় কৰিছিলোঁ ধুম কেমকেটু মামা নামেৰে ধুমকেটু মামা নামেৰে সকলোৱে জানেই বিভিন্ন ঠাইত মই কৌতুক অভিনয় কৰিছিলোঁ আৰু ৰাইজৰ পৰা সমাদৰ লাভ কৰিছিলোঁ তাৰপিছতে আহতগুৰি শাখা সাহিত্য সভাৰ বাৰ বছৰ সদস্য থাকি তেতিয়া মই পোন্ধৰ ষোল্ল সোতৰ এই তিনিটা বছৰত মই আহতগুৰি শাখা সাহিত্য সভাৰ সভাপতি হিচাপে দৃষ্টিহীন হোৱা দৃষ্টিহীন হোৱাৰ পিছতো সভাপতিৰ দায়িত্ব লৈছিলোঁ গধুৰ দায়িত্ব আৰু সোতৰ চনত অসম সাহিত্য সভাৰ শতবৰ্ষীয় মই এশ চাৰিজন আজীৱন সভ্য কৰি শতদল সন্মান অনাৰ লগতে আঞ্চলিকলৈ ময়ো তাৰমানে অসম সাহিত্য সভা শতৰবৰ্শীয় সংগঠক বঁটা লাভ কৰিছিলোঁ আপুনি বৰ্তমান এতিয়ালৈকে বঁটা অসমৰ বিভিন্ন প্ৰান্তত আপুনি নাট্য জগতৰ লগত জড়িত হৈ আছে বহুত বহুত ঠাইত আপুনি কৈছে হয় বৰ্তমান সময়লৈকে আপুনি কিমানখনমান নাটক কৰিলে মই বৰ্তমানলৈকে মই এই তেইছ চনলৈকে এ অসমীয়া নাটক অংকীয়া আৰ্হি নাটক অসমীয়া অংকীয়া তাৰপিছতে হ'ল যাত্ৰা থিয়েটাৰ একাংকিকা এইবিলাক সকলো মিলাই পেলাই মোৰ তেইছ চনলৈকে নিৰান্নব্বৈখন নাটকত মই অভিনয় কৰিছো মানে ধাৰাবাহিকতো ধাৰাবাহিক মই ঊনৈছশ দুহেজাৰ সাত চনত অজান বৰুৱা পৰিচালিত ৰস নামৰ ধাৰাবাহিকখনত একেলগে একেদিনাখনে সাতটা খণ্ড দিছিল তাত মই শল্য বুলি এজন অন্ধ চৰিত্ৰৰ অভিনয় কৰিছিলোঁ বৰ্তমান সময়লৈকে যিহেতু যিহেতু আপুনি বাৰ বছৰ বয়সৰ পৰা যিহেতু অভিনয় কৰিছিলে হয় তেতিয়া আপুনি ধৰক দৃষ্টি হৈ পৰাৰ পিছত এতিয়া আপোনাৰ আয়ত্ত কৰিবলৈ যিহেতু এখন নাটকত ধৰক আপোনাৰ বহুতখিনি ডাইলগ মুখস্থ কৰিব লগা হয় বা অন্য ধৰক এক্টিং খিনি আপোনাক ধৰক দেখুৱাই দিব লগা তেনেকুৱা হেৰি কৰিব লগা নহয় এই ক্ষেত্ৰত কি ক'ব আপোনাক কেনেকৈ আয়ত্ব কৰে আয়ত্ব কৰাটো হল কি মই যেতিয়া ৰিহাৰ্চেললৈ যাম ৰিহাৰ্চেলত যেতিয়া নাটকখন শুনি লম বা ঘৰতো মোৰ লৰা ছোৱালী বা পৰিবাৰৰ সতনাই মই নাটখন পঢ়াই লম শুনাৰ লগে লগে মোৰ এইটো ব্ৰেইনত কেছেট বনোৱা দি মোৰ বনি যায় এবাৰ শুনাৰ পিছত আৰু দ্বিতীয়বাৰ মোক গোটেই নাটখন মোৰ তাৰমানে মুখস্থ হৈ যায় আৰু মোৰ তেতিয়া আৰু কোনেও ক'ব নালাগে কিবা আপুনি পাইছেনে চৰকাৰৰ ফালৰ পৰা মোৰ প্ৰতিভা বিকাশৰ নিজা প্ৰতিভা বিকাশৰ কাৰণে মৰিগাঁও জিলাৰ প্ৰথম শিল্পী পেন পেঞ্চনাৰ হিচাপে ঊনৈশশ ছিয়ানব্বৈ চনত মই শিল্পী পেঞ্চনটো পাইছো আৰু দুহেজাৰ সোতৰ চনত অসম সাহিত্য সভা শতবৰ্ষীয় বিশেষ সংগঠক বঁটাটো লাভ কৰিছোঁ আৰু দুহেজাৰ ঊনৈছত অসম গৌৰৱ আঁচনি লেখিকা প্ৰথম বঁটাটো পঞ্চাছ হাজাৰ টকা মই লাভ কৰিছোঁ তাৰ বাহিৰেও মৰিগাঁও জিলাৰ পৰা পদ্মকবি সন্মান লাভ কৰিছোঁ সমাজ বন্ধু সন্মান লাভ কৰিছোঁ তাৰ বাহিৰেও বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা আজীৱন নাট্যশিল্পীৰ আজীৱন বঁটা মই লাভ কৰিছোঁ বিভিন্ন ধৰণৰ বঁটা লাভ কৰা আপুনি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আপুনি নাটক কৰি পেলাইছো লাভ কৰি আৰু বৰ্তমান সময়ত যিহেতু নৱ প্ৰজন্ম নৱ প্ৰজন্ম যিহেতু এই ক্ষেত্ৰত কিছু আহ আগ্ৰহী আজিকালি মানে অভিনয় ক্ষেত্ৰত নৱপ্ৰজন্মক আপুনি উদ্দেশ্য কি নৱপ্ৰন্মক উদ্দেশ্যি আমাৰ আহতকুৰিয়া অঞ্চলত আহতকুৰি অগ্ৰদৌত নাট্য সমাজ বুলি এটা অনুষ্ঠান আছে সেই অনুষ্ঠানত মই কাৰ্যকৰী সভাপতি আছিলোঁ এই কাৰ্যকৰী সভাপতি থকা অৱস্থাতে এতিয়া মই উপদেষ্টা বৰ্তমান আমাৰ সেই অনুষ্ঠানটোৱে এনেকুৱা এটা হৈছে অঞ্চলৰ আমি যিখিনি নৱপ্ৰজন্ম তেওঁলোকক নাটক চাটক সামাজিক হওক অসমীয়া নাটকেই হওক বা একাংকা নাটকেই হওক বা তেনেকুৱা ধৰণৰ কিবা সত্ৰীয়া নৃত্যই হওক বিভিন্ন ধৰণৰ বয়সৰ অনুযায়ী একেবাৰে আমি ক্লাছ ফ'ৰৰ পৰা আৰম্ভ কৰি ইফালে চল্লিশ পঞ্চল্লিশ বছৰ বয়সলৈকে এই গোটেইখিনি নৱপ্ৰজন্মকে সাউৰি আমি প্ৰতি বছৰে এটা এটা উলহ মালহে অনুষ্ঠান কৰি তেওঁলোকক এৰ প্ৰতিভা বিকাশ কৰিবৰ কাৰণে ৰাষ্ট্ৰীয় দৰবাৰলৈ আগুৱাই যাবৰ কাৰণে তেওঁলোকক আমি তাৰমানে এইবিলাক প্ৰদান কৰি আগুৱাই লৈ গৈ আছো শেষত ৰাইজলৈ আপুনি কি কব ৰাইজলৈ মই এইটোৱে কব বিচাৰো বৰ্তমান দেশৰ সমস্যাবিলাক নৱপ্ৰজন্মৰ কাৰণে বৰ জটিলতা হৈ আহিছে গতিকে নৱপ্ৰজন্মসকলক আমি আগুৱাই নিবৰ কাৰণে তেওঁলোকক ভাল বাতাৱৰণ কৰিবৰ কাৰণে প্ৰথম আমাৰ ঘৰখনৰ মাক দেউতাক লাগিব তাৰপিছত আমাৰ সমাজখন লাগিব তাৰপিছত আমাৰ আঞ্চলিক লাগিব আঞ্চলিকত তেওঁলোকৰ কিবা অসুবিধা সুবিধাসমূহ আমি তেওঁলোকক বুজি বাজি তেওঁলোকক এজন এজন সু নাগৰিক হোৱাৰ বা এজন সু শিল্পী এজন সু শিক্ষিত এজন ভাল যুৱ নেতা হোৱাটোৰ চিন্তাধাৰাৰ মাজেদি তেওঁলোকক গঢ় দি আগুৱাই নিয়াটোৱে হ'ল আমাৰ সমাজৰ আজিৰ দায়িত্ব ধন্যবাদ জনাইছোঁ এয়া হৈছে শিৱ হাজৰিকা ডাঙৰীয়া তেওঁ যিহেতু বহুতখিনি তেওঁ নাটক কৰি পেলাই তেওঁ সমাদৰ লাভ কৰিছিলে ৰাইজৰ আৰু তেওঁ আজি দৃষ্টিহীন হৈও কিন্তু তেওঁ নাটক অভিনয় কৰিবলৈ কিন্তু তেওঁ এৰা নাই আৰু তেওঁ আজি নিউজ এইটিন অসমৰ ফালৰ পৰা তেওঁ সুস্বাস্থ্য কামনা কৰিলোঁ ধন্যবাদ